আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। हेलो एवरीवन, तो क्वेश्चन तो कितने से सवा हाँ तो जैसे व्हिच ऑफ द फॉलोइंग क्वांटिटी इज डायमेंशनलेस, तो यारे कौन टू डायमेंशनलेस, तो यारे साइड ऑप्शन दिया से याते यारे कौन टू डायमेंशनलेस सवा हाँ मी एंगल एंगल इसे थीटा इज इक्वल टू सो आर का रेडियस दुइटाई কি হ'ব লেংথ আৰ্কৰ লেংথ ৰেডিয়াছো লেংথ চ' দুইটাৰে কি হ'ব ডাইমেনশ্যন চেম হ'ব তো এইটো কেনচেল যাব চ' এইটো ডাইমেনশ্যন লৈ যাব এগেইনষ্ট ষ্ট্ৰেইন চাওঁ আমি ষ্ট্ৰেইন হৈছে চেঞ্জ ইন লেংথ বাই অৰিজিনেল লেংথ চ' দুইটা লেংথ লেংথ দুইটাই ডাইমেনশ্যন দুইটাৰে চেম হ'ব চ' এইটো ডাইমেনশ্যন লৈ যাব এগেইন এতিয়া চাওঁ স্পেচিফিক গ্ৰেভিটি স্পেচিফিক গ্ৰেভিটি তো স্পেচিফিক গ্ৰেভিটি হৈছে ডেন্সিটি অফ অবজেক্ট বা ডেন্সিটি অফ ৱাটাৰ বা আমি ডেন্সিটি অফ অবজেক্ট বা ডেন্সিটি অফ ৰেফাৰেন্স বুলি কওঁ তো এতিয়া চোৱা ওপৰত আছে ডেন্সিটি অফ অবজেক্ট আৰু তলত আছে ডেন্সিটি অফ ৱাটাৰ তো চোৱা দুয়োটাই কি ডেন্সিটি চ' দুয়োটাই কেঞ্চেল যাব তো এইটো কি হ'ব এটা ডাইমেনশ্যনলেছ কোৱান্টিটি এনসার তো ইয়াতে এঙ্গেল স্ট্রেন স্পেসিফিক গ্রেভিটি গোটেকেইটা কি হয় ডাইমেনশন লেস তো ইয়াতে হব এনসার হব অল অফ দিস নাম্বার বি থ্যাংক ইউ।